হ্যালো গাইস, আপনালোকে চাই আছে আপনালোকৰ আপন চেনেল টেকনিকেল আসাম ডিডি চেনেল। তো আজি আমি এইটো ভিডিওৰ মাধ্যমত আমি আপনালোকক জনাম, যিসকলৰ এটাতকৈ অধিক জিমেইল একাউণ্ট আছে, আপনালোকে যিকোনো এটা জিমেইল একাউণ্ট যদি ডিলিট কৰিব বিচাৰে তেনেহ'লে আপনালোকে কেনেকৈ এখন জিমেইল একাউণ্ট ডিলিট কৰিব, সেই বিষয়ে আজি আমি এই ভিডিওটোৰ মাধ্যমত আলোচনা কৰিম। সো আপনালোকে যিসকলে মোৰ এই চেনেলটো প্ৰথমবাৰ চাই আছে, আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব। আপোনালোকে জানে যে আমি আপোনালোকৰ কাৰণে এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'বিলাক লৈ আহি থাকোঁ। তো বন্ধুসকল, আপোনালোকে বহুতেই জানে যে এখন জিমেইল একাউণ্ট কেনেকৈ ক্ৰিয়েট কৰিব লাগে, আৰু বহুতেই নাজানে যে এখন জিমেইল একাউণ্ট কেনেকৈ পাৰ্মানেণ্টলি ডিলিট কৰিব পাৰি, তো সেইটো নাজানে। তো সেইকাৰণে আমি আজি এই ভিডিঅ'টো বনাই আছোঁ। তো যদি আপোনালোকে এখন জিমেইল একাউণ্ট ডিলিট কৰিব বিচাৰে তেনেহ'লে আপোনালোকে নিজৰ যিকোনো আপোনালোকৰ জিমেইল একাউণ্ট আছে সেই জিমেইল একাউণ্টটো অপেন কৰিব। তো প্ৰথমতে দেখা পাইছে ইয়াত জিমেইল একাউণ্ট, মই জিমেইল একাউণ্ট গৈ আপোনালোকক দেখাই আছোঁ। তো জিমেইল একাউণ্টত যোৱাৰ পিছত আপোনালোকে ইয়াতে নিজৰ প্ৰফাইল এখন দেখা পাব, ইয়াতে প্ৰথমতে আপোনালোকে ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেধৰণৰ পেজটো অপেন হৈ আহিব। আপোনালোকে ইয়াৰ পৰা যিটো একাউণ্ট ডিলিট কৰিব বিচাৰে প্ৰথমতে সেই একাউণ্টটো আপোনালোকে ছিলেক্ট কৰি ল'ব। মই ইয়াতে এইটো জিমেইল একাউণ্ট যিহেতু ডিলিট কৰিম, আপোনালোকে নিশ্চয় ইয়াতে দেখা পাইছে dashdurlop3536@gmail.com এইটো জিমেইল একাউণ্ট মই ছিলেক্ট কৰি লৈছোঁ। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াতে তাৰ তলৰ ফালে নিশ্চয় আপোনালোকে ইয়াতে দেখা পাইছে মেনেজ ইয়ৰ গুগল একাউণ্ট, ইয়াতে জাষ্ট এটা ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত নতুনকৈ এটা পেজ এনেধৰণৰকৈ শ্ব' কৰিব। তো ইয়াতে প্ৰথমতে আপোনালোকে হোম, পাৰ্চনেল ইনফৰ্মেশ্যন, ডাটা এণ্ড প্ৰাইভেচি, চিকিউৰিটি বহুত ধৰণৰ অপশ্যন ইয়াতে দেখা পাব। আপোনালোকে চিম্পলি এটা কাম কৰিব, ইয়াতে যে আপোনালোকে দেখা পাইছে ডাটা এণ্ড প্ৰাইভেচি, ইয়াতে জাষ্ট ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে তলৰ ফালে স্ক্ৰল কৰি তলৰ ফালে আহিব, তলৰ ফালে স্ক্ৰল কৰি একেবাৰে তলৰ ফালে আহিব। তলৰ ফালে অহাৰ পিছত আপোনালোকে ইয়াতে এটা অপশ্যন দেখা পাইছে ডিলিট ইয়ৰ গুগল একাউণ্ট, ইয়াতে জাষ্ট এটা ক্লিক কৰি দিব। ঠিক আছে, তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আন এটা পেজ অপেন হৈ আহিব। আপোনালোকে অলপ ৱেইট কৰিব। তো এনেধৰণৰ পেজটো অপেন হৈ আহিব, ইয়াতে আপোনালোকে দেখা পাইছে এণ্টাৰ ইয়ৰ পাছৱৰ্ড, আপোনালোকৰ গুগল একাউণ্টৰ যিটো পাছৱৰ্ড আছিল সেই পাছৱৰ্ডটো ইয়াতে বহাই দিব। ঠিক আছে, মই ইয়াতে পাছৱৰ্ডটো বহাই দি আছোঁ। তো ইয়াতে পাছৱৰ্ডটো বহাই দিয়াৰ পিছত ইয়াতে নেক্সট অপশ্যন দেখা পাইছে, নেক্সট অপশ্যনত ক্লিক কৰিব। তো নেক্সট অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আন এটা এনেধৰণৰকৈ পেজ অপেন হৈ হ'ব। ঠিক আছে, তো এনেধৰণৰ পেজটো অপেন হোৱাৰ পিছত আপোনালোকে তলৰ ফালে স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি অহাৰ পিছত আপোনালোকে ইয়াতে বক্স, দুটা বক্স দেখা পাইছে, এই দুটা বক্সত আপোনালোকে ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ডিলিট একাউণ্ট, ইয়াতে জাষ্ট এটা ক্লিক কৰিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে যিকোনো এটা ব্ৰাউজাৰ ছিলেক্ট কৰিব। পিছত ইয়াৰ পৰা আপোনালোকে বেক আহিব। বেক অহাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে ফিনিশ, ফিনিশ ছিংগিং ইন টু কণ্টিনিউ। ঠিক আছে, আপোনালোকৰ জিমেইল একাউণ্টটো ডিলিট হৈছে। তো ইয়াৰ পৰা আপোনালোকে আকৌ এবাৰ জিমেইল একাউণ্টত যাব। তো আকৌ জিমেইল একাউণ্টত যোৱাৰ পিছত আপোনালোকে চিম্পলি ইয়াতে থ্ৰী লাইনত ক্লিক কৰিব। থ্ৰী লাইনত ক্লিক কৰাৰ পিছত আপোনালোকে তলৰ ফালে স্ক্ৰল কৰিব। তো ইয়াতে আকৌ ছেটিং অপশ্যনত ক্লিক কৰিব। তো ছেটিং অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে থ্ৰী ডট দেখা পাইছে, থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰাৰ পিছত ইয়াতে মেনেজ একাউণ্ট, ইয়াতে জাষ্ট এটা ক্লিক কৰিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে গুগল, গুগলত ক্লিক কৰিব। তো গুগলত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াৰ পৰা যোনটো যিটো একাউণ্ট ডিলিট কৰিব বিচাৰে সেইটো একাউণ্টত ক্লিক কৰিব। তো ইয়াতে ক্লিক কৰাৰ পিছত তাৰপিছত আপোনালোকে ইয়াতে দেখা পাইছে মোৰ, মোৰ অপশ্যনত ক্লিক কৰিব। তো মোৰ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে দেখা পাইছে ৰিমভ একাউণ্ট, ৰিমভ একাউণ্টত ক্লিক কৰিব। তো ৰিমভ একাউণ্টত ইয়াতে ৰিমভ একাউণ্টত ক্লিক কৰিব। তো ৰিমভ একাউণ্টত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাইছে যে আপোনালোকৰ গুগল একাউণ্টটো ইয়াৰ পৰা ডিলিট হৈ গৈছে। তো বন্ধুসকল, আপোনালোকে এনেধৰণে নিজৰ জিমেইল একাউণ্ট ডিলিট কৰিব পাৰিব। তো আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ
চ্যানেল তো সাবস্ক্রাইব করে রাখব। তো আজিলেক আমি ভিডিওটা এখানে সামরণি মারিছো। থ্যাংক ইউ সো মাছ।